Hello friends, মোৰ এটা নতুন ৰেচিপি লৈ স্বাগতম জনাইছো। আজি ৰেচিপিটো কণী আৰু পিয়াজে দি বনোৱা হয়। আপোনালোকে এনেকৈ বনাই খাই চাবচোন, বহুত টেষ্টি হয়। এয়া বিলাহী দুটা, আলু এটা, মানে বস্তুটো গোটা হ'ব কাৰণে আলু লৈছো আৰু এনেকৈ কণী 4টা আৰু পিয়াজখিনি সৰুকৈ কাটি লৈছো, আদা নহৰু পিয়াজ জলকীয়া। এতিয়া মই পিয়াজখিনি ধুনীয়াকৈ পটাত পিচি ল'ম। এনেকৈ গুড়া কৰি ল'ম গোটেইখিনি, পিয়াজ আদা নহৰু। বেছি মছলা ব্যৱহাৰ কৰা নাই, এনেকৈ গুড়া কৰি ল'ম। আজি এই ৰেচিপিটো যদি আপোনালোকে ভাল পায় তেনেহ'লে মোৰ চেনেলটো ফলো কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব। ফেচবুকত দিলে আপোনালোকে মোৰ ফেচবুক পেজটো ফলো কৰিব। আৰু যদি ভাল লাগে আপোনাৰ ফ্ৰেণ্ডছবিলাকক মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব। এনেকৈ বিলাহী আৰু পিয়াজ আদা নহৰু জলকীয়া গোটেইবিলাক ৰেডি কৰি ল'লোঁ মই। এতিয়া মই কেৰাহীত তেল গৰম হ'ল, এতিয়া কণীকেইটা ধুনীয়াকৈ ভাজি লওঁ। আৰু আজি ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন। এনেকৈ মই কণীকেইটা ভাজি ল'লোঁ। এতিয়া মই নামোৱাই থৈ বিলাহীখিনি ভাজিলোঁ। জুইত বনালে বোলে সোৱাদ বেছি হয় আঞ্জাবিলাক, সেইকাৰণে মই জুইতে বনাব পাৰে। এতিয়া মই গোটেইখিনি বস্তু ইয়াতে ভাজি ল'ম। তাতে আলুখিনি ধুনীয়াকৈ গুড়া কৰি দিলোঁ। আলুটো দিছোঁ মই মেইনকৈ মানে এইটো ৰেচিপিটো ধুনীয়া গোটা হ'বৰ কাৰণে, বেছি পানী পানী হ'লে খাই সোৱাদ নহ'ব। এনেকৈ মই 5 মিনিটমান ভাজিলোঁ। এতিয়া মই এটা ডিমাকেইটা দিম, এটা অলপ অলপ মছলা দিম। এয়া গৰম মছলা, জিৰা আৰু পাউডাৰ, মানে জলকীয়া পাউডাৰ গুড়া। বেছি নহয়, অলপ অলপ দিছোঁ। পিঁয়াজতো এনেও সোৱাদ হয়, পিঁয়াজৰ আঞ্জা। এনেকৈ খাই বহুত টেষ্টি হয়, আপোনালোকে ট্ৰাই কৰিবচোন এনেকৈ বনাই খাবৰ কাৰণে। মইতো বহুত ভাল পাওঁ। এতিয়া মই কণীকেইটা দিম, দি 5 মিনিটমান এনেকৈ লাৰি দি আৰু পানী দিম। এতিয়া মই পানী দি দিলোঁ, বেছি নিদিওঁ, 2 বাটিমান পানী দিছোঁ। এতিয়া ধুনীয়াকৈ উতলিব দিম, গৰম পানী দিছোঁ দেই। এয়া দেখিছেনে কি ধুনীয়াকৈ উতলিছে, কালাৰটো কেনেকুৱা হৈছে কমেণ্ট কৰি জনাবচোন। এনেকৈ 5 মিনিটমান উতলালোঁ। এতিয়া ধুনীয়াকৈ নমাই থলোঁ। তো হেল্ল' ফ্ৰেণ্ডছ, আজি যদি মোৰ এই ৰেচিপিটো ভাল লাগিছে, লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই। So good night, Joy Ayahom, YouTube family.